Up with it, girl. Rock with it, girl. Show them it, girl. Bada bang bang. Bounce with it, girl. Dance with it, girl. Get with it, girl. Alright, so hey guys, what's up everybody? Ongsuman lifestyle here, back again new video baby. So guys, আজি আমি গাইছো ৰহা অসম সাহিত্য সভালৈ and so video to last লগে চাই থাকক। Alright guys, মোৰ লগত যাব এই bro. Hi. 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 So vlog to continue kom. Broken, don't ever forget you're golden. I will find the light in your soul. I'll be there. Never leaving you in the darkness, even when you're out of focus. I will be the light in your life. You'll see it clear. I'll be your inspiration, 'cause I know that you'll do just. Alright guys, অলপ পিছতে পাম গৈ অসম সাহিত্য সভা। সো ভিডিওটো কন্টিনিউ চাই থাকক। A few moments later. অসম সাহিত্য সভা সো আপোনালোকক চিনেমেটিক শ্বট দেখাবলৈ চেষ্টা কৰিম ভাল ভাল এণ্ড ভিডিঅ'টো লাষ্টলৈকে চাই সো গাইছ এপিনে সোমাব পাৰে ইয়াত ব্ৰ'হঁতে গৈ আছে One hour later. এইটো সাহিত্য সভা বিষয়বিলাক কিবা ক'ব কৈ দে ক'লে বেয়া কথা হৈ যাব কিয় বেয়া কথা মই একোৱে নাজানো আমাৰ দাদাই জানিব কৈ দিয়া কিবা সাহিত্য বিষয় কৈ দিয়া কি কম ভাল লাগিছে কৈ দিয়া কেনেকুৱা লাগিছে আহি পেলাই ভাল লাগিছে চাই মিন্টুৱে গাহৰি মাংস খুৱাম বুলি কৈছিল কিন্তু এতিয়ালৈ খোৱা নাই দেই মই গাহৰি মাংস নিজে বেয়া পাওঁ খাই পেলাই নিশ্চয় খাম বাৰু আমি পিছত তই বেয়া পাওঁ আমাকতো খুৱাব লাগিব ন सो गाइस वीडियो तो ভাল লাগিলে लाइक कमेंट एंड शेयर एंड सब्सक्राइब तो मेरे चैनल को सब्सक्राइब नहीं किया तो क्या कर रही हो जाओ जाकर अभी जाकर सब्सक्राइब कर दो वरना क्या होगा।
1 hour later. So guys, বহুত ঘূৰিলোঁ এতিয়া হোটেল এখনত আহিছোঁ কিবা খাবলৈ So guys, এখন হোটেলতে খাম হোটেলখনৰ নাম হ'ল খাই চাওক না So হোটেলখনৰ ভিতৰলৈ সোমাই One hour later. কাহ খেলব কাহ বেছি আছে Later. One hour later. Hello friends, মই binit আজি কি কয় ব্লগ কৰিছিলো তাৰ পিছত লগ পালো অংশুমান দাক দেখা পাইছে অংশুমান লাইফষ্টাইল আৰু মোৰ এটা সৰু চেনেল আছে binit kalita বুলি আপোনালোকে যদি মোৰ চেনেলটো চোৱা নাই চাব দাদা ডেসক্ৰিপচনৰ লিংকটো দি দিব আৰু যদি অংশুমান দাৰ চেনেলটো চোৱা নাই অংশুমান দাৰ চেনেলটো চাব আৰু যদি নতুন তেনেহলে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব মোৰ অসমবাসীলৈ মই মৰম যাচিলো অসমৰ এখন টান হৈ ৰচনা ৰচিলো মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম হলো অসমীয়া আমি চাও জয় আই অসম